শনিবাৰে লক্ষীমপুৰ জিলাৰ বিহপুৰিয়াত খাদ্য সুৰক্ষা বিভাগৰ উদ্যোগত এখন সজাগতা সভা অনুষ্ঠিত হয়। বিহপুৰিয়া নগৰস্থিত শিৱ মন্দিৰ প্ৰাংগণত অনুষ্ঠিত এই সজাগতা সভাত বিহপুৰিয়া নগৰৰ অৰ্ধ শতাধিক খাদ্যৰ লগত জড়িত সৰুবৰ ব্যৱসায়ী উপস্থিত থাকে। বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী বিক্ৰী আৰু ক্ৰয়ৰ ক্ষেত্ৰত বিক্ৰেতাসকল কিদৰে সজাগ হ'ব লাগে সেই বিষয়ে আৰমা শিক্ষা ইভাম সেৱা সমিতিৰ তৰফৰ পৰা অহা ডক্টৰ ৰাকেশ কুমাৰ সিং, অমিত কুমাৰ সিং আৰু সঞ্জয় কুমাৰ বাংগীৰে বহল ব্যাখ্যা আগবঢ়ায়। ইফালে জিলাখনৰ মুঠ 4টাকৈ স্থানত এনেধৰণৰ সজাগতা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে বুলি খাদ্য সুৰক্ষা বিভাগৰ লক্ষীমপুৰ জিলাৰ জ্যেষ্ঠ বিষয়া মুনিন্দ্ৰ ভূঞাই সংবাদ মাধ্যমক অৱগত কৰে। মানে ভাৰত চৰকাৰৰ খাদ্য সুৰক্ষা বিভাগ যেনেকৈ ফুড ছেফটি অথৰিটি অফ ইণ্ডিয়া এনেকুৱা মানে আপোনাৰ এখন সজাগতা সভা আমি আজি লক্ষীমপুৰ ডিষ্ট্ৰিক্টত চাৰি নম্বৰখন সজাগতা সভা বিহপুৰীয়া শিৱ মন্দিৰ প্ৰাংগণত আমি অনুষ্ঠিত কৰিছোঁ। ইয়াত আমি খাদ্য ব্যৱসায়ীৰ লগত জড়িত বিহপুৰীয়া সকলো ব্যৱসায়ীকে আমি ইয়াত আমন্ত্ৰণ জনাইছিলোঁ। তাৰ ভিতৰত আহিছে, তেওঁলোকে পাৰ্টিচিপেট কৰিছে। খাদ্য সুৰক্ষানো কি তাৰ ওপৰত তেওঁলোকক চমু আভাস দিয়া হৈছে, যিহেতু লাইচেন্স ল'ব লাগে, ৰেজিষ্ট্ৰেশ্যন ল'ব লাগে, সুৰক্ষা। আৰু মই চবতকৈ ডাঙৰ কথাটো হ'ল আমাৰ লক্ষ্যটো এইটো, সুৰক্ষিত খাদ্য আমাৰ লক্ষ্য। সুৰক্ষিত খাদ্য যে মানুহে খাব লাগে, ব্যৱসায়ীসকলে যে কি ধৰণৰ নীতি নিয়ম আছে, আইনখন কেনেকুৱা, তাৰ ওপৰতো ডিছকাশ্যন কৰা হৈছে। আমাৰ দিল্লীৰ পৰা এক্সপাৰ্ট আহিছে, তেওঁলোকে বুজাই দিছে, আৰু আমিতো ইয়াত লোকেলি আছোঁৱেই, সেইকাৰণে আমি তেওঁলোকক সহযোগিতা কৰিছোঁ। কেনেকুৱা হ'ব, কেনেকৈ আমি ভাল খাদ্য মানুহক ছাৰ্ভ কৰিব পাৰোঁ, হোটেলেই হওক বা পাণ দোকানীয়ে হওক বা গেলামাল দোকানীয়ে হওক, যিকোনো ফেক্টৰীয়ে হওক, বৰফ ফেক্টৰীয়ে হওক, তেওঁলোকে যাতে এই নিয়মবিলাক পালন কৰি পেলাই ব্যৱসায়টো কৰে। আমি ব্যৱসায় কৰাত কাকো বাধা নিদিওঁ, তেওঁলোকে খালি চৰকাৰী নিয়ম নীতিখিনি মাতি ব্যৱসায়টো কৰিব লাগে। সেইটো এনেকুৱা আছে, আমাৰ সজাগতাৰ অভাৱৰ কাৰণে বহুত মানুহে নাজানে কি ফুড ছেফটি, মানে তেওঁলোকে ভাবে কি এইটো আৰু ফুড আমি খাইছোঁ, কিন্তু আমি কিমান সুৰক্ষিত খাদ্য খাইছোঁ সেইটোহে আমাৰ প্ৰশ্ন। সুৰক্ষিত খাদ্যটোৱে আমাৰ লক্ষ্য, যাতে যিকোনো ধৰণৰ, আজি আমি কাকো মানা নকৰোঁ, তুমি ৰাস্তাত ষ্ট্ৰীট ফুড ভেণ্ডৰ হিচাপে ব্যৱসায় কৰিছা, নিজৰ সংসাৰ চলাই আছা, কিন্তু তুমি বিক্ৰী কৰি থকা তোমাৰ সেইখিনি হাইজেনিক হয় নহয়, পাব্লিকে যে খাইছে তাৰ গতিকে পাব্লিকৰ কিবা অপকাৰ হ'ব নেকি, সেইটোৰ ওপৰত আমাৰ লক্ষ্য, যাতে কোনো ধৰণৰ এনেকুৱা অপকাৰ নহওক, এই সেইটোৱে আমাৰ উদ্দেশ্য। বিহপুৰীয়াৰ পৰা হৰেণ বৰাৰ ৰিপৰ্ট, অসম আদিত্য।